হিউজ ষ্ট'ৰ বুলি ক'ব পাৰি এনেকুৱা কালেকশ্যন মই বিচাৰি আছিলোঁ কিন্তু এইখনে ষ্ট'ৰ হ'ব আপোনাৰ কাৰণে বেষ্ট ষ্ট'ৰ আকৌ কৈছোঁ মই চান্দমাৰী লোকেশ্যন চেণ্ট্ৰেল লোকেশ্যন হয় গুৱাহাটীৰ যোনপিনৰ পৰাই আহক আপোনালোকৰ কোনো প্ৰব্লেম নাই AC হৈ গ'ল আপোনাৰ কুলাৰ হৈ গ'ল ফ্ৰিজ হৈ গ'ল ৱাশ্বিং মেচিন হৈ গ'ল গোটেইখিনি বস্তু হয় ডিছৱাশ্বাৰ এতিয়া মই এই দোকানত সোমাইছোঁ ইপিনে আপোনালোকে ৰিচিপশ্যনটো পাই যাব আৰু ইয়াত দেখিছে এটা হিউজ ষ্ট'ৰ আৰু ভল্টাছ টাটাৰ গোটেই ইলেক্ট্ৰনিক্স আইটেমছ ইয়াত এভেইলেবল থাকিব মই এটা 360 গোটেই লুকছ দেখাই দিছোঁ এইপিনে এইবিলাক ফ্ৰিজ এইপিনে আপোনাৰ AC হৈ গ'ল কুলাৰ আপোনাক গোটেইখিনি এইবিলাক দেখিছে চ' এটা গোটেই ফ্ল'ৰটো মই দেখাই লৈছোঁ আপোনালোকে যদি এখন ঘৰত আপুনি ধুনীয়াকৈ এটা ফ্ৰিজ লোৱা কথা ভাবি আছে ডাবল ড'ৰ ছিংগল ড'ৰ গোটেই ৱাশ্বিং মেচিনৰ পৰা ইত্যাদি কৰি ইলেক্ট্ৰনিক্সৰ কাৰণে এইখন দোকান বেষ্ট হ'ব চ' মই ইয়াত চিনাকি কৰাই দিছোঁ নামটো কৈ দিব মই মাধুৰ্য মেনেজাৰ হিচাপে আছোঁ হয় আমাৰ ইয়াতে আপুনি ফ্ৰিজ ৱাশ্বিং মেচিন ডিছৱাশ্বাৰ মাইক্ৰ'ৱেভ অভেন AC গোটেইখিনি বস্তুৱে পাই যাব তাৰ উপৰিও কমাৰ্চিয়েল আইটেম এতিয়া পিজি কুলাৰ ডিপ ফ্ৰিজাৰ এই গোটেইখিনি বস্তু পাব মানে সামাৰ কালেকশ্যন ক'ব গ'লে গোটেইখিনি ইয়াত হ'ব হয় হোম ইউজ বা কমাৰ্চিয়েল ইউজেছ গোটেইখিনিৰ কাৰণে পাই যাব এতিয়া এইবিলাক এয়াৰ কুলাৰ হয় ইয়াতে আপোনাৰ টাচ পেনেল আছে তাৰ ওপৰত ইয়াতে টাইমাৰো ছেট কৰি দিব পাৰে আপ টু 6 আৱাৰ্ছলৈকে টাইমাৰ ছেট কৰিব পাৰে ষ্টাৰ্টিং প্ৰাইচ কিমান হ'ব ষ্টাৰ্টিং প্ৰাইচ আমাৰ আছে আপোনাৰ ধৰক 9000 ৰ পৰা গোটেই ভল্টাছৰ হয় টাটা কোম্পানী হয় ওচৰৰ পৰা দেখাই দিব 9000 ত সাইজটো দেখিছে আপুনি আৰু আপোনাৰ ফুললি টাচ পেনেল হয় এইটো হয় ফুললি টাচ গতিকে টাচ অপাৰেটৰ গোটেই তাৰ ওপৰত ইয়াতে আপোনাৰ আইচ চেম্বাৰ আছে আইচ চেম্বাৰত আপুনি আইচ দি ল'ব পাৰে তেতিয়া কুলিংটো আৰু বেছি ভাল আৰু বেছি হ'ব হয় আচ্ছা ডাঙৰ সাইজ মডেল অলপমান ধৰক 9000 তকৈ অলপমান বেছি আহি যাব হয় লিটাৰ ৱাইজ আৰু দামটো এইটো 45 লিটাৰ আহিব মানে যিমান লিটাৰটো বেছি হয় তেনেকুৱা ৰুমটো বেছি কভাৰ কৰিব আৰু ইয়াতে হয় আৰু ইয়াতে সুইং কন্ট্ৰলটো আছে সুইঙৰ ফিচাৰটো আছে মানে কি হয় মানে বতাহ যিটো আছে বতাহটো মানে সাৰ্কুলেট হৈ থাকে সাৰ্কুলেট হয় এটা সাইডতে নাযায় হয় দুইফালে হয় গতিকে এইটো কিমান দামত আহি যাব এইটো আপোনাৰ 10000 মানত আহি যাব মানে মিনিমাম সকলোতে 10% ডিসকাউন্ট পাই যাব তাতে আৰু বিহু বুলি আহিলে কিবা এটা নেগোসিয়েশন হৈ যাব এইটো বহুত এইটো আপোনাৰ 70 লিটাৰ আহি যাব এইটো আপোনাৰ কুলিংটো বেছি অলপ ডাঙৰ কাৰণে ডাঙৰ মিটিং সভা এইবিলাকত ইউজ কৰা দেখা যায় বা বিয়া পেণ্ডেল বিলাকতো হয় ইউজ কৰে হয় এইটো কিমান মান দাম হ'ব এইটো আপোনাৰ ধৰক 15000 মানৰ ভিতৰত আহি যাব 15000 টকাত চাওক এনেকে ধৰিব লগা আছে এইটো হিউজ হয় মানে চাব গ'লে এনেকুৱা এয়াৰ কুলাৰ আপুনি 15000 টকাত গুৱাহাটীত আৰু গুৱাহাটীত যদি কোনোবাই ধৰক হোম ডেলিভাৰী বিচাৰে সেইটো আপোনালোকে আমাৰ আছে গোটেইখিনি বস্তুতে গুৱাহাটীত হোম ডেলিভাৰীটো ফ্ৰী হয় আমাৰ ফালৰ পৰা কৰাই গুৱাহাটীৰ বাহিৰত আপোনালোকে নিজে ট্ৰান্সপোৰ্ট চাৰ্জ কৰিব লাগিব কাৰণ এইটো ডিসটেন্স টু পে বেচিছত কৰি ল'ব পাৰিব একচুয়ালি বেছি পপুলাৰ AC সহজতে সকলোৱে বিচাৰে আৰু সো কি ৰেট কেনেকুৱা কথা ইয়াত দেখাই যাম আপোনালোকক এইবিলাক AC আছে হয় উইন্ডোজ 7 3 ষ্টাৰ আপোনাৰ MRP আছে 56990 হয় ইয়াৰে আপোনাৰ ভালেখিনি ডিসকাউন্ট কৰি মেলি অলমোস্ট 35000 ৰ ভিতৰত আমি দিব পৰা যাব ঠিক আছে একচুয়ালি এপ্ৰক্স এটা ৰেট কৈ থকা হৈছে আৰু বিহু বুলি অলপ স্পেশাল কমাই দিয়া হৈছে ভল্টাছৰ এক্সক্লুসিভ শ্বৰুম হয় সেইকাৰণে আমাৰ গোটেইখিনি প্ৰডাক্ট ভল্টাছৰে হয় ভল্টাছৰ এটা ব্ৰ্যান্ড ভ্যালু আছে সকলোৱে জানে টিভিটো এড দেখে টাটাৰ প্ৰডাক্ট অকল উইন্ডো এচিটোৱে আহে এইটোৱে আউটডোৰ ইউনিট নাথাকে আৰু বাকি স্প্লিট এচি যিবোৰ আছে স্প্লিট এচি গোটেইখিনি লগত আউটডোৰ ইউনিট পাই যাব আৰু ঘৰৰ কাৰণে যদি লয় স্প্লিট এচি তেনেহলে স্প্লিট এচি ইনডোৰ পাৰ্ট যিটো আছে সেইটোত আপুনি 5 ইয়াৰ্ছৰ ৱাৰেণ্টি পাব আমি নৰ্মেলি সাধাৰণতে আমি এইবিলাক বেছি দেখো মানুহৰ ঘৰৰ ভিতৰত হওক ষ্টুডিঅ'ত হওক পাৰ্লাৰত হওক দোকানত হওক তো এইটো কিমান 30-35 বাজেটত আহি যাব হয় বেসিক্যালি 1 to 3 ষ্টাৰ যিকেইটা মডেল আছে সেইকেইটা মডেল তেনেকুৱা ৰেঞ্জত আহি যাব আৰু বাকি যেতিয়া মানে টোনেসটো চেঞ্জ হৈ যায় আছে তাৰ লগে লগে মানে প্ৰাইসবোৰো অলপ হাই ৰেঞ্জত গুচি যায় আৰু তাৰ ওপৰত আপোনাৰ বাজাজ বা এসডিবি এনেকুৱা ধৰণৰ যদি ফাইনান্স কোম্পানীৰ পৰা যদি ফাইনান্স কৰাব বিচাৰে তেনেহলে আপুনি ভালেখিনি ডিসকাউন্ট পাব মানে অলমোস্ট আপ টু আপোনাৰ 6000 মানে ফাইনান্স এভেইলেবল ইয়াতে হয় আইডিএফসি বেংকৰ ফাইনান্স এভেইলেবল আছে বঢ়িয়া সো সেলছৰ লগত সাৰ্ভিসটো হৈ যাব হয় সো মানে ষ্টক এভেইলেবল আছে ইয়াতে আৰু সব লেটেস্ট নতুন কালেকশন এৰাইভ হৈছে ইয়াতে এটো কি হৈ গ'ল লগত ষ্টেবিলাইজাৰটো মানুহে ইউজ কৰিব পাৰে ইউজ কৰিলে ভাল একচুয়ালি কি হয় এসিৰ মানে লাইফ টাইমটো অলপ এক্সটেন্ড হৈ যায় আচ্ছা যেতিয়া মানে ষ্টেবিলাইজাৰ ইউজ কৰে সাৰ্ভিসটো ভালে থাকে হয় ইয়াৰ বাকি ওয়াৰেন্টি গ্যাৰান্টি কেনে ওয়াৰেন্টি আপোনাৰ হোম ইউজৰ কাৰণে যদি হয় ঘৰৰ কাৰণে ললে আপোনাৰ ইনডোৰ ইউনিটৰ টিচিবিৰ ওপৰত 5 বছৰৰ ওয়াৰেন্টি পাব আৰু তাৰ ওপৰত আউটডোৰ ইউনিট যিটো আছে মানে কম্প্ৰেছৰৰ কাৰণে আপোনাৰ লাইফ টাইম ওয়াৰেন্টিটো পাব লাইফ টাইম ওয়াৰেন্টি মানে আপোনাৰ 10 ইয়াৰ্ছৰ ওয়াৰেন্টিটো আছে ৱাটাৰ ইয়াতে
বিছলেৰীৰ বা যিকোনো কোম্পানীৰ 20 লিটাৰৰ যিটো কেন আহে কেনটো ইয়াতে দিলে হৈ যাব আচ্ছা ইয়াতে আপোনাৰ নৰ্মেল ৱাটাৰ আহিব চিল্ড ৱাটাৰ আহিব আৰু আপোনাৰ গৰম পানীটো ওলাই যাব মানে তিনিটা আমি যে সাধাৰণতে দেখো এই তিনিটা ফেচিলিটি ইনষ্টেন্ট আৰু এইটো ইনষ্টেন্টলি ঠাণ্ডা দিন গৰম পানী গৰমত ঠাণ্ডা পানী এইটো কিমানত আহি যাব এইটো আপোনাৰ 10,000 মানত আহিব এইটো মানত চাওক কোনোবাই যদি কাৰোবাক ভাবিছে বোলে বিয়া আহি আছে বহাগত বিহু Gift কাৰোবাক গিফ্ট কৰিম সো বিলো 10,000 বাট বিলো 15,000 ৰ ভিতৰত ভাল বস্তু বিচাৰিলে এইবিলাক দিব পাৰে আৰু কুলাৰ আছে কুলাৰ 320 লিটাৰৰ হয় এইটো সাধাৰণতে দোকানবিলাকত দোকানত কমাৰ্চিয়েল ইউজৰ কাৰণে আহিব পেপচি কোকো কোলা ঠাণ্ডাবিলাক ৰাখিব সিজন আহি আছে এতিয়া এইটো আমাৰ 320 লিটাৰ যিটো আছে এইটো এমআৰপি হৈছে 44,990 এইটো আমাৰ স্পেচিয়েল প্ৰাইচ ধৰক 40,000 মানৰ ভিতৰত আহি যাব 40,000 ত আহি যাব দোকানৰ কাৰণে প্ৰয়োজন হ'লে ইয়াত লৈ যাব পাৰিব আৰু যিবিলাক ৰেট কৈ আছো কোনোবাই যদি ভাবিছে নতুন ষ্টাৰ্টআপ কৰিব নৰ্থ ইষ্টৰ ভিতৰত নতুনকৈ এখন দোকান ষ্টাৰ্টআপ কৰিব বিচাৰে তেওঁলোকৰ ৰেটটো অলপ বেলেগ হ'ব সেইটো মই ৰিভিল নকৰোঁ কাৰণ দোকানত মই এতিয়া ৰিটেল প্ৰাইচে কৈ আছো চ' আপোনালোকে যদি বিচাৰে স্ক্ৰীনত নাম্বাৰ থাকিব ডিছক্ৰিপশ্যনত নাম্বাৰ থাকিব ইয়াতে আহি কথা পাতি ল'লে আপোনালোকে কম দামত পাই যাব ইয়াৰ পাছত আপোনাৰ আছে ডিপ ফ্ৰিজাৰৰ কালেকশ্যন আছে ডিপ ফ্ৰিজাৰ আপোনাৰ এইটো আছে গ্লাছ টপ ভেৰিয়েণ্ট আছে দেখাব গ্লাছ এইটো আপোনাৰ ধৰক গ্ৰচাৰী শ্বপ বা যিকোনো হোটেলতো ইউজ কৰিব পাৰি ইয়াতে ধৰক চিল্ড আইটেমছ যিখিনি আছে ধৰক আইচক্ৰীম টাইপৰ যিখিনি বস্তু আছে গোটেইখিনি বস্তু ইয়াতে ৰাখি দিব পাৰিব শ্ব' কৰাৰ কাৰণে ভাল হয় আৰু বহুত সোনকালে মানে ঠাণ্ডা হয় সোনকালে বহুত দোকানত চকলেট এইবিলাক ৰখা দেখা আইচক্ৰীম চকলেট তো এইবিলাক চেম হৈ গ'ল এইটো ভিজিকুলাৰে হয় এইকেইটা ভিজিকুলাৰ আপোনাৰ হাৰ্ড টপ বুলি কয় ডিপ ফ্ৰিজাৰ ভিজিবল নহয় ডিপ ফ্ৰিজাৰ এইটোত কি হ'ব আপোনাৰ ধৰক মিট শ্বপ বা তেনেকুৱা টাইপৰ দোকানত কিছুমান মেডিচিন শ্বপতো আইচ পেক এনেকে ৰাখিবৰ কাৰণে এইবিলাক যাৰ যেনেকুৱা ব্যৱহাৰ গম পাব ভিডিঅ'টো চাই যদি আপোনাৰ ৰিকুৱাৰমেণ্ট আছে আপুনি আহিলে হ'ল এইটো কিমান মানত আহি যাব এইটো ধৰক আপোনাৰ 30,000 মানত এইটো প্ৰিমিয়াম লুকছ লাগিছে কভাৰ চভাৰ গোটেইখিনি আৰু এইটো মডেল বিশেষকৈ হাৰ্ড টপ যিকেইটা আছে হাৰ্ড টপ গোটেইকেইটা আমাৰ কনভাৰ্টিবল হয় কনভাৰ্টিবল মানে কি হয় ডিপ ফ্ৰিজাৰ হিচাপে ইউজ কৰিব পাৰে বা নৰ্মেলি ফ্ৰিজাৰ হিচাপে এইটো নিজে এৰেঞ্জ কৰিব হয় ইয়াৰ পাছতো এইবিলাকো আছে এইটো সেম মডেল সেমে হয় এইটো ডাবল ডোৰ হয় এইটো চাই লেটেষ্ট মডেল লেটেষ্ট মডেল গ্ৰে কালাৰত আৰু ইয়াৰ ওপৰতো আমাৰ গোডাউনত বহু ভালেখিনি মডেলে আছে ডিপ ফ্ৰিজাৰৰ বহুত ইয়াত জাষ্ট ডিসপ্লে কৰি থোৱা আছে সো ডাবল উইন্ডো সিঙ্গেল উইন্ডো গোটেইখিনি ইয়াত পাই যাব ডিপ ফ্ৰিজাৰ বেলেগত বিচাৰিব নালাগে আপুনি ইয়াত ভল্টাছত ইয়াত আহিলে হ'ল তাৰ পাছত আপোনাৰ এই পাশে আৰু এইবিলাক দেখিছে ৱাটাৰ নহয় এইটোৰ আপোনাৰ তলত ৰেফ্ৰিজাৰেটৰ এইটো যিটো ৱাটাৰ ডিসপেন্সাৰ আছে ইয়াতে আপোনাৰ তলত ফ্ৰিজাৰ চেম্বাৰ এটা আছে সৰু ভাল মিনি ফ্ৰিজ হিচাপে ইউজ কৰিব পাৰে আচ্ছা কোনোবাই যদি একেলগে বোলে ফ্ৰিজটো ইয়াত ফ্ৰিজৰ কাম হৈ যাব মানে সিঙ্গল মানুহে ইউজ কৰিব পাৰে ভাল এইটো কাৰণ ফেমিলিটো সৰু হ'লে এইটো ফ্ৰিজতো হৈ যাব সো নৰ্মেলি আপুনি যদি ফ্ৰিজ পোৱা নাই বা ল'ব ইচ্ছা কৰা নাই দুটা কাম একেলগে 2-in-1 হৈ গ'ল এইটো প্ৰাইচ কিমান হ'ব এইটো আপোনাৰ ধৰক 11,000 মানৰ ভিতৰত আহি যাব এইবিলাকৰ চাৰ্ভিচ আপোনালোকৰ কিবা ইছ্যু পালে টেকনিকেল সার্ভিস প্রোভাইড করে সার্ভিস পাব গতিকে ডিপ ফ্রিজার কালেকশন নতুন কালেকশন আহিছে আপুনি যদি ভাবে বোলে মোক একদম আনবক্সিং লাগে সো ইয়াৰ পৰা সিল পেক লৈ যাব পাৰিব সো ফ্ৰিজ দেখিছে আপুনি লাইন আপ কৰি থোৱা আছে এটা দুটা ফ্ৰিজ নহয় ইয়াত এপিনে সিঙ্গেল ডোৰ দেখিছে এপিনে ডাবল ডোৰ দেখুৱাই আছো আমি এতিয়া সিজন আহি গৈছে আপুনি নিজৰ ঘৰত হওক কাৰোবাক বিয়াত গিফ্ট কৰিবৰ কাৰণে এইখন দোকান আপোনাৰ কাৰণে বেষ্ট হ'ব আৰু লোকেশ্যন কৈ আছো বহুত ইজি হয় আপুনি চানমাৰীতে পাব আমি যদি ক'ব বিচাৰো ষ্টাৰ্টিং প্ৰাইচ সিঙ্গেল ফ্ৰিজৰ কিমান মান হ'ব সো 15,000 টকাৰ পৰা মানে ভল্টাছৰ ভাল কোম্পানী টাটাৰ ফ্ৰিজ পাই যাব সো অলপ খুলি দেখাব আৰু ভিতৰত ইয়াৰে গোটেইকেইটাৰে ভিতৰত আপোনাৰ টাফেন গ্লাছ আছে টাফেন গ্লাছৰ লগতে আমাৰ যিটো পাফিন বুলি কয় ফ্ৰিজৰ যিটো বডি আছে বডিটো মানে ভালেখিনি মোটা হয় ভল্টাছৰ এইবিলাক দেখিছে আপুনি গোটেই প্ৰিমিয়াম লুকছ গোটেই আপগ্ৰেডেড মানে বস্তু হয় এইবিলাক পুৰণা ষ্টক ইয়াত নাথাকে ইয়াত গোটেই লেটেষ্ট ষ্টক আহে উইণ্ডোবিলাক দেখিছে ৰেকবিলাক আপুনি ইয়াতে এইটো আইচৰ ৰেক হৈ গ'ল এইবিলাক আপুনি জানেই সিঙ্গেল হ'লেও ইয়াতে গোটেইখিনি ফেচিলিটি দিয়া হৈছে আৰু আজিকালি এডজাষ্টেবল এইবিলাক আহিছে সো দেখিছে আপুনি নিজৰ মতে এডজাষ্ট কৰি ল'ব পাৰে এইটো বহুত ভাল নহ'লে কিছুমান বস্তু বেছি আইজ হৈ যায় সেইটো প্ৰব্লেম থাকে সো 15,000 টকাত এনেকুৱা কালাৰো পাই যাব চইচ মতে এইবিলাক দেখিছে সেই মডেল ভল্টাছৰ গতিকে আপুনি 15,000 টকাত আজি সিজনত 2023ত ভল্টাছৰ টাটাৰ ফ্ৰিজ পাই আছে সো আহক কন্টেক্ট কৰিব ইয়াৰ পাছত আমি যদি চাওঁ এইবিলাক ডাঙৰ সাইজ হয় এইবিলাক 27,000 টকা লিখা আছে
ইয়াতো অলপ এইকেইটা আপোনাৰ 225 লিটাৰৰ হয় ইয়াতো অলপ বিহু বুলি ডিসকাউন্ট কৰাই দিব নিশ্চয় নিশ্চয় সো যদি 10% ডিসকাউন্ট মানি চলো ইমান হৈ যাব গতিকে আহিব আপোনালোকে চাব এইবিলাক ৰেগুলাৰ দেখাই দিব স্পেচ বহুত আছে ভিতৰত দেখাই দিব স্পেচ বহুত আছে এইবিলাক সিল খোলাই নাই আপোনাৰ এইটো আপোনাৰ 25 26 ত আহি 25 ত চাওক আপুনি প্ৰিন্টেড ধুনীয়া কালাৰ আপুনি গোটেইখিনি প্ৰিমিয়াম লুকছত পাই যাব সো সিঙ্গেল ফ্ৰিজৰ এভেইলেবল লাইন আপ কৰি থোৱা আছে গোটেই ফ্লোৰটোৱে আছে সো 25000 20000 15000 পৰা ষ্টাৰ্টিং হ'ব আপুনি আহিলে হ'ল আহি কথা পাতিব ইয়াতে এইকেইটা আৰু অলপ ডাঙৰ আছে হয় 240 লিটাৰ 245 লিটাৰৰ হয় এইটো এটা খুলি দেখুৱাই দিছোঁ কালাৰ চাওক আপুনি এইবিলাক কালাৰ চাওক গতিকে ধুনীয়া ধুনীয়া কালাৰ আমাৰ ভেৰাইটিজ কালাৰ এভেইলেবল আছে আৰু সকলোবিলাক একদম ভিতৰত জিলিকি আছে চাওক গতিকে স্পেচ বহুত আছে সো যিমান ডাঙৰ ফেমিলিয়ে হওক প্ৰব্লেম নাই কেতিয়াও বিয়া বাৰুৰ কাৰণে বস্তু বেছিকৈ ঠাণ্ডা কৰি ৰাখিম বুলি ভাবিলেও এনেকুৱা এটা প্লেচ হৈ যাব আপোনাৰ কাৰণে সো কালাৰ দেখিছে এভেইলেবল আছে এইবিলাক আপোনাৰ 29000 লিখা আছে 27000 পাই যাব তাতকৈ কমে আহিব আৰু তাৰ ওপৰতো মানে যদি ফাইনেন্স কৰাব বিচাৰে তেনেহ'লে ভালেখিনি মানে কেছবেক পাই যাব হয় আপোনাৰ ডিছপেন্সাৰো আহি যাব ডিছপেন্সাৰত আপোনাৰ ক্ৰাষ্টাইজ আইচ কিউবছ বা নৰ্মেল চিল্ড ৱাটাৰ যিটো আছে সেইটো ডাইৰেক্ট মানে গ্লাছ লৈ বাহিৰৰ পৰাই অপাৰেট কৰিব এইবিলাক অলপ মানে আপোনাৰ ভিআইপি মডেল হৈ গ'ল সো প্ৰিমিয়াম কোৱালিটি তথাপি আজিকালি মানুহে মানে কি ভালতকৈ ভাল বস্তুটো ল'ব বিচাৰে তেওঁলোকে সকলো ধৰণৰ কালেকশ্যন ৰাখিছে আপুনি এইবিলাক কিমান মান বাজেটত আহি যাব এইবিলাক ধৰক ইয়াৰে এমআৰপি আছে 1,24,990 এইটো ধৰক আপোনাৰ 98,000 মানত আহি যাব দেখিছে আপুনি বাহিৰৰ পৰা ফ্ৰিজ যেন নালাগে পুৰা ইণ্টেৰিয়ৰটোৰ লগত ধুনীয়াকৈ মিলাকৈ বনাইছে কোম্পানীয়ে এইবিলাক স্পেচ চাওক আছে কণ্টেক্ট কৰিব বুকিং কৰিব আৰু বিহুলৈকে বুক কৰি দিয়ক আপুনি অলপ কমতে পাব এইবিলাক ব্লেক কালাৰ ধুনীয়া প্ৰিমিয়াম লুকছ আৰু এইবিলাক স্মাৰ্ট ইনভাৰ্টাৰ মডেল হয় ইনভাৰ্টাৰ মডেলত কি হয় আপোনাৰ নইজলেছ অপাৰেশ্যন হয় আৰু নইজলেছ অপাৰেশ্যনৰ লগতে আমাৰ এনাৰ্জি কনজাম্পশ্যন যিটো আছে সেইটো ভালেখিনি কম হয় সো ইয়াৰ বিষয়ে জানিবলগীয়া বহুত কথা আছে মই জাষ্ট ফ্ৰিজ আৰু কুলাৰ আপোনালোক দেখাই আছো কিন্তু আহি গোটেইখিনি স্পেচিফিকেশ্যন ইয়াতে আপুনি বহি কথা পাতিব ইয়াৰ পাছত আৰু বেলেগ মডেল আছে চিলভাৰ কালাৰ ইয়াতে চাওক ইয়াতো ছেম স্পেচ বহুতে আৰু এইবিলাক এই বাহিৰৰ মেটেলবিলাকো বেলেগ ষ্টিল মেটেল দি দিছে মেটেলিক হয় এইবিলাক মানে আপোনাৰ ধূলি বালি লাগিলেও চাইনিং হৈ থাকিব স্ক্ৰেচ নহয় চ' এই বস্তুবিলাকক প্ৰিমিয়াম কোৱালিটি বনাই দিছে চ' এইবিলাক কিমান ক'লে ৰেটটো এইবিলাক 98,000 মানত 98,000 মানে এইবিলাক হিউজ বাজেট আপুনি তথাপি যদি ভাবিছে বোলে নাই আমি এটা এনেকুৱা টাইপৰ লৈ যাওঁ তেতিয়া আইডিয়াটো পালে আপুনি 98,000 মানে বিল' 1 লাখৰ পাই যাব ইয়াতো আৰু বেলেগ সৰু মডেলো আছে হয় এইটো মডেল আপোনাৰ হয় ইয়াতে ফ্ৰিজাৰ পাৰ্টটো ইয়াতে তলত আছে আৰু বাকী ওপৰত আপোনাৰ নৰ্মেল কুলিং চেম্বাৰটো আছে আচ্ছা এইটো খুব ভাল লাগিছে মানে এনেকুৱা কম্পেক্ট মডেলত আহি যাব এইটো ভালেখিনি ডাঙৰে হয় এইটো আপোনাৰ 340 লিটাৰৰ হয় 340 লিটাৰ এইটো প্ৰাইচ কেনেকুৱা আহিব হয় এইটো আপোনাৰ 42,000 মানত আহি যাব 42,000 ত চাওক সেম এনেকুৱা লুকস পাব প্ৰিমিয়াম মডেল আৰু টাচ পেনেলটো বাহিৰত আছে মানুহে ৱেডিঙৰ কাৰণে প্ৰিফাৰ কৰে ৰিয়েল উইণ্ডোটো অলপ আপডেটেড হৈ গৈছে তথাপি আমাৰ দৰে মিডিল ক্লাছ ফেমিলিটো ল'বই তথাপি সকলোৱে ডবল উইণ্ডোৰ বিচাৰে ডবল উইণ্ডোৰ অলপ স্পেচিফিকেশ্যন ডাবল উইণ্ডোৰ গোটেই যিখিনি আছে চবতে আপোনাৰ প্ৰ'স্মাৰ্ট ইনভাৰ্টাৰ টেকনলজি আহে তাৰ ওপৰত আপোনাৰ ডুৱেল কুলিং হয় ইয়াৰে আপোনাৰ দুয়োটা চেম্বাৰ যিটো আছে দুয়োটাৰে কুলিংটো ছেপাৰেটলি হয় আৰু দুয়োটাতে মানে ফেন লগোৱা আছে ফেনৰ ফলত কি হয় মানে ভিতৰৰ এয়াৰটো চাৰ্কুলেট হৈ থাকে এইবিলাকৰ লগত এক্সট্ৰাকে এইটো ষ্টেবিলাইজাৰ নালাগে যিহেতু ইনভাৰ্টাৰ মডেল হয় ইয়াত কণ্ট্ৰল থাকে ষ্টেবিলাইজাৰ নহ'লেও হয় তাৰ ওপৰত ভেকেশ্যন মোডো পাই যাব গোটেইকেইটা ভেকেশ্যন মোডত কি হয় আপোনাৰ যদি কেতিয়াবা 3-4 দিনৰ কাৰণে ঘৰৰ পৰা ওলাই যায় তেনেহ'লে আপুনি ভেকেশ্যন মোডটো ছেট কৰি যাব পাৰে তেতিয়া মানে নিজে কণ্ট্ৰল কৰি নিজে অটো কণ্ট্ৰল হৈ যাব সো কিমান চেঞ্জ হৈছে আপোনালোকে ফ্ৰিজ এটা ইয়াত দেখি আছে মডেল একদম এনেকৈ মই হাতেৰে ঢুকি পোৱা নাই ডাঙৰ মডেলৰ পৰা সৰু মডেল কালেকশ্যন এভেইলেবল আছে কিছুমানে স্কুল কলেজ ইউনিভাৰ্চিটিৰ কাৰণে অলপ ডাঙৰ চাইজ বিচাৰে বা হস্পিটেল হওক তেওঁলোকৰ কাৰণে এনেকুৱা চাইজবোৰ ভাল হ'ব তো আপুনি এইবিলাক অলপ খুলি দেখুৱাই দিয়ক প্ৰাইচবিলাক কৈ দিয়ক এইটো আপোনাৰ 610 লিটাৰৰ হয় এইটো আপোনাৰ এমআৰপি আছে 76,990 এইটো আমি যিমান পাৰোঁ আমি প্ৰাইচটো চাই দিম হয় 76 76,990 মানে বিল' 1 লাখত ভাল প্ৰিমিয়াম কোৱালিটি আহি যাব
সো 1 লাখ তো বহুত দূৰৰ কথা 76 দি আছে আপোনালোকে আহি এবাৰ চেক আউট কৰিব আৰু এইখন দোকান বহুত বেষ্ট হ'ব কাৰণ আপোনাৰ ষ্টক এনেকে গুৱাহাটীত পাবলৈ মই যিমান পাৰো হোলসেল দোকান দেখাবলৈ ট্ৰাই কৰো একেলগে ইমান ষ্টক বুলি ক'ব পাৰি একেলগে ইমান ষ্টক হয়তো আপুনি নাপাব টাটাৰ আৰু সকলোৱে প্ৰেফাৰ কৰে টাটাক সো আপোনালোকে আহিব ইয়াত চেক আউট কৰিব ইয়াৰ পাছত আমি ওয়াশিং মেচিন চাব বিচাৰি হয় ওয়াশিং মেচিন আমাৰ ফ্ৰন্ট লোডৰ ভালেখিনি কালেকশ্যন আছে হয় ফ্ৰন্ট লোডৰ আপোনাৰ ধৰক 6.5 কেজিৰ পৰা ষ্টাৰ্ট হয় 6.5 কেজিৰ পৰা আপ টু আমাৰ ধৰক 9 কেজি মানলৈকে পাইছে এটা নৰ্মেল ফেমিলিৰ কাৰণে এটো 6.5 এটা স্ট্যান্ডাৰ্ড ৰেট হয় এটো মানে ইউজ কৰিব পাৰি 4-5 জন হয় 4-5 জনৰ মেম্বাৰৰ কাৰণে আৰামত হৈ যায় এইবিলাক কিমান কেনেকুৱা ৰেটত আহিব হয় এটো ধৰক আপোনাৰ হোৱাইট কালাৰ মডেল যিটো আছে এটো ধৰক 29000 মানৰ ভিতৰত আহিব সো 29000 ত আপুনি ওয়াশিং মেচিন পাই আছে আৰু ইফাল দেখাই দিব ওচৰৰ পৰা এইবিলাক চাওক একদম নিউ মডেল সো প্ৰিমিয়াম কোৱালিটি গোটেইখিনি আপগ্ৰেডেড কৰি পেলাই বনোৱা এইবিলাক সো টাটাৰ ভল্টাছৰ আপুনি পাই আছে ইয়াৰ পাছত কালাৰ যদি আপুনি বেলেগ বিচাৰে হোৱাইটৰ পাছত ব্লেকো আহিব ব্লেক ইউজ কৰিব পাৰিব ব্লেক মডেল এইটো মডেলত কি হয় আপোনাৰ মোবাইলৰ লগত কানেক্ট কৰিব পাৰে ইয়াতে আপোনাৰ হোম হুইজ বুলি সফটৱেৰ এটা আহে মোবাইলত আচ্ছা সেইটো আপুনি ইউজ কৰিব পাৰিব মোবাইলৰ লগত কানেক্ট হৈ যাব হয় চাওক টেকনলজি কিমান ইমপ্ৰুভ হৈছে গতিকে তেনেকুৱা লুকসো দিছে প্ৰিমিয়াম লুকস আৰু স্পেচিফিকেশন বিলাক আপোনাক ইয়াত বুজাই দিব মোবাইলৰ লগত কানেক্ট কৰি আপুনি কন্ট্ৰোল কৰিব পাৰিব আৰু ইয়াতে কি হয় আপোনাৰ ড্ৰায়াৰ যিটো আছে ড্ৰায়াৰটো ইয়াতে পাই যাব ড্ৰায়াৰত কি হয় আপোনাৰ যদি কটন কাপোৰ হয় আপ টু আপোনাৰ 90% ওপৰত মানে ড্ৰাই হৈ যাব এই বাবু ইয়াতে 12 ইয়াৰ্ছৰ ওয়াৰেন্টি পায় 12 ইয়াৰ্ছৰ পাব এদিন দুদিনৰ নহয় আৰু তো এইবিলাক এইটো কিমান ৰেটত ইয়াত 41000 এইটো আপোনাৰ এমআৰপি আছে 41790 হয় এইটো ধৰক আমি চাই দিম ডিসকাউন্ট যিমানখিনি পাৰো আমি কৰিম মানে এইটো ৰেটতকে তলত হ'ব হয় কম হ'ব গতিকে এনেকুৱা এটা দুটা নহয় বহুত কালেকশ্যন আছে সো এইবোৰ অলপ কমত আহিব নেকি হয় এইবোৰ টপ লোড হয় টপ লোড বিলাক অলপমান কম্পাৰেটিভলি ফ্ৰন্ট লোডতকৈ মানে এইটোতো ইনফিনিটি হয় এইটো ডোৰ হয় আৰু ওপৰতে টপ লোড হ'ব ইনফিনিটি দিব লাগিব হয় ইয়াতে হাইড্ৰলিক আছে হয় হাইড্ৰলিক ডোৰ হয় এইটো কি হয় আপোনাৰ কেতিয়াবা যদি মানে ফোনত কথা পাতি থকা যায় ফোনত কথা পাতি থাকিলে মানে কি হয় দৰ্জাখন খুলি হাতটো ইয়াতে পটককে এৰি দিব পাৰো তেতিয়া কি হয় আপুনি এৰি দিয়ক এটো লাহে লাহে পৰি যাব মানে আপুনি হাতত কেতিয়া দুখ নাপায় এটো মানে ভাল ফেসিলিটি আছে লিকুইড সিস্টেম দিছে নহলে হাততে পৰিলে আপোনাৰ হাত গল আৰু এইবিলাক সুবিধা কৰি দিছে এটো কিমান প্ৰাইজত আহি যাব হয় এটো আপোনাৰ ধৰক 26000 মানত আহি যাব সো এটো আপোনাৰ ধৰক 27000 মানত আহি যাব ধুনীয়া ব্ল্যাক কালাৰ আৰু ব্ল্যাক কালাৰটো হলে বেছি ভাল বহুতে লেটাৰ সোনকালে নহয় সো আপোনাৰ কালাৰ আপুনি নিজে চয়েস কৰিব এইবিলাক প্ৰাইস 9 কেজি মডেল হয় এটো মানে কেজি হিচাপত আহে আৰু হয় কেজি মানে আপোনাৰ ড্ৰাই কাপোৰ যিটো আছে ড্ৰাই কাপোৰ এটা 9 কেজি আচ্ছা বাকি পানী দিয়াৰ পিছতো ওয়েটটো বেছি হৈ যায় পানীটো মিক্স হৈ যায় হয় 5 বছৰৰ ওয়াৰেন্টি পাব এটো 7 কেজি মডেল এটা পুৰত ঠেলি নিব পাৰি নেকি হয় এটা সেমি অটোমেটিক মডেল মই দেখিছো সো ইয়াতে দেখিছে এটো ড্ৰায়াৰ পাৰ্ট হয় আৰু ইয়াতে একেলগে ড্ৰায়াৰটো পাই যাব হয় ড্ৰায়াৰটো বেলেগকে আহে ঠিক আছে এটো কিমানত আহিব হয় এটো ধৰক আপোনাৰ 13-14,000 মানত আহি যাব মানে 13000 টকাটো ওয়াশিং মেচিন পাই যাব স্টার্টিং প্রাইস ক'ব পাৰি 13000 টকাটো আপুনি ওয়াশিং মেচিন পাই আছে এইবিলাক অলপ বেলেগ লুকস দেখিছে এটা কৈ দিব ভাল লাগিছে এটো 8.5 কেজি হয় এটো আপোনাৰ একে হয় ইয়াতে কুল সাফাটো হৈ যাব কাপোৰ আৰু বাকি আছে আৰু উইন্ডো কিটা অলপ বেলেগ লুকস দিছে কাস্টমাইজ কৰি দিছে এটো গ্লাস ফিনিশত আছে গ্লাস ফিনিশত প্ৰিন্ট কৰাই দিছে সো এনেকে বিচাৰিলে এনেকুৱা পাব মানে আপোনালোকে অনলাইনত যিখিনি মানুহে দেখে সেইখিনি ইয়াত ফিজিক্যালি পাই যাব আৰু অনলাইনত বস্তুটো আপুনি কি হয় আপুনি এনেকে ফিজিক্যালি চেক কৰিব নোৱাৰে আৰু এই কাৰণে মানুহে দোকানত আহি ল'ব বিচাৰে আৰু আপোনাক মই হেতু কাৰণে ৰিকুৱেষ্ট কৰিম অনলাইনত এইবোৰ বস্তু আপুনি ঘৰত অহাৰ পাছতে চেক কৰিব পাৰিব সো ইয়াত ফিজিক্যালি চেক কৰি লৈ যাব কিবা এটা ইস্যু পালে আপুনি ডাইৰেক্ট কথা পাতিব পাৰিব আৰু আছে ওয়াশিং মেচিনৰ গোটেই কেইটাতে আপোনাৰ 5 ষ্টাৰ ৰেটিং আছে আচ্ছা 5 ষ্টাৰ ৰেটিংত কি হয় আপোনাৰ এনাৰ্জি কনজাম্পশন যিটো আছে সেইটো ইমানে বেছি কম যে ঘৰত ধৰক সিএফএল বাল্ব এটা জ্বলালে বছৰটো যিমানখিনি এনাৰ্জি কনজাম্পশন হ'ব তাতকে ভালেখিনি কম কনজাম্পশন ওয়াশিং মেচিনৰ হয় এটোটো বহুত ডাঙৰ কথা আমি সকলোৱে ইলেক্ট্ৰিসিটি কনজিউম কৰিব লাগে সো এইখিনি ইয়াত 5 ষ্টাৰ ৰেটিং তেওঁলোকে এই কাৰণে পাইছে এই সুবিধাটো ৰাখিছে আৰু বাকি টেকনিক্যালি আপোনালোকে বহুত কথা মই নেজানো নিজেও শিকিব লাগিব সো আপোনালোকে নিজে অলপ চাৰ্চ কৰি আহিব বা তেনেকুৱা কিবা সাজেশন ল'ব বিচাৰিলে ইয়াত ষ্টৰত আহি ভিজিট কৰিলে পাই যাব তো ষ্টৰ লোকেশনটো এবাৰ কৈ দিব ষ্টৰ লোকেশনটো হৈছে আমাৰ মোহিনী এন্টাৰপ্ৰাইজ চানমাৰি কলনী নিয়াৰ আপোনাৰ আসাম ট্ৰিবিউন যিটো আছে আসাম ট্ৰিবিউনৰ অফিসটো ওয়ার্কিং প্লেসেছৰ হয় আচ্ছা
এইটো বস্তু মই নতুন দেখিলোঁ, অনলাইনত দেখিছিলোঁ বাৰু, ফিজিকেলি দেখা নাছিলোঁ। ইয়াতে ডিছৱাশ্বাৰ এইবিলাকো মানে মানুহে লাহে লাহে বাচন ধুব এৰিলে আৰু দিল্লী মুম্বাই সাইডত ডিছৱাশ্বাৰবিলাক বেছিকৈ ইউজ কৰা হৈছিল, কিন্তু এতিয়া কি হ'ল আপোনাৰ ধৰক লাহে লাহে অসমৰ ফালে আহি হয়। আৰু ৰেষ্টুৰেণ্টবিলাকতো বহুত প্ৰয়োজন, চ' বহুতে ঘৰতো ইউজ কৰে। আপোনাৰ 8 প্লেচেছৰ মডেল এটা আহে, ইয়াতকৈ অলপ সৰু আছে, সেইটো আপোনালোকে ঘৰত ইউজ কৰিব। প্লেটবোৰ ইয়াত দি দিব লাগে নেকি? হয়, প্লেট বা আপোনাৰ বাচন যিখিনি আছে, ধৰক প্ৰেছাৰ কুকাৰ, কেৰাহী, গোটেইখিনি বস্তু ইয়াতে যিখিনি মানে ভাঙি নাযায় আৰু। হয় হয়। চ' এইবোৰ ষ্টিলো ইউজ কৰিব পাৰে গোটেইখিনি আৰু। হয়। চ' ডিছৱাশ্বাৰ পাই গ'ল আপোনালোকে। এইটো কিমানত আহি যাব? এইটো আপোনাৰ 36,000 মানত। 36,000। এইটো এটা প্ৰিমিয়াম লুকছ দিছে। চ' নতুনকৈ বনোৱা হৈছে এইবিলাক কোম্পানীত। চাওক কণ্ট্ৰলখিনি গোটেই বাহিৰত আছে, মাইক্ৰ' অভেনো আছে। হয়, অভেন আপোনাৰ এইটো চ'ল' হয়। চ'ল'টোত কি হয় আপোনাৰ অকল ধৰক গৰম কৰা যিটো থাকে, ধৰক বেকাৰী বা তেনেকুৱা চপত পেটিছ, চিঙৰা এইখিনি বস্তু গৰম কৰাৰ কাৰণে যিটো ইউজ কৰে, সেইটো ইয়াতে কৰিব পাৰিব। তাৰ ওপৰত এইটো আপোনাৰ আছে 25 লিটাৰৰ। ইয়াতে আপোনাৰ গ্ৰিলিং কৰিব পাৰিব। গ্ৰিলিঙৰ ওপৰত বেলেগ বেলেগ মোডো আছে। আপোনাৰ ধৰক পিজ্জাও যদি বনাব বিচাৰে, হয়, বেলেগ বেলেগ মোড আছে গোটেইখিনি বস্তুৰ কাৰণে। সেইমতে ইয়াত কফি, টি, পপকৰ্ণ গোটেইখিনি লিখা আছে। চ' নিজে ইয়াতে কণ্ট্ৰল কৰি ল'ব পাৰিব। আৰু এইটো এটা 28 লিটাৰৰ হয়, এইটো ভালেখিনি ডাঙৰ আছে। আচ্ছা, ভিতৰৰ পৰা লুকছটো প্ৰিমিয়াম দেখি আছোঁ। কিমানত আহি যাব এইবিলাক? হয়, এইটো ধৰক আপোনাৰ এইটো 19,900 লিখা আছে। 17,000 পাই যাব। আৰু ওপৰতো ছিংগেলটো ক'লে এইটো আপোনাৰ 6,500। অনলি 6,500ৰ পৰা মাইক্ৰ' অভেন পাই যাব। ইয়াতে দেখাই আছোঁ, সৰু সুৰা লোকেল কোম্পানী নহয়, ভল্টাছৰ পাই যাব আপোনালোকে। চ' বজাৰত বহুত লোকেল কোম্পানী আপোনালোকক কম দামত দেখুৱাই দিয়ে, কিন্তু কোম্পানীৰ একজেক্ট ৰেট পাব, একজেক্ট ছাৰ্ভিচ আপুনি ল'ব পাৰিব। এইটো কি? এইটো ৱাটাৰ ডিছপেন্সাৰ, এইটো টেবুল টপ হয়। হয়, মই কফি মেচিন বুলি ভাবিছিলোঁ। এইটো কিমান মানত আহি যাব? 8,000। এইটো সৰু হয় অলপ, টেবুলৰ ওপৰত ৰাখিবৰ কাৰণে। বিহু বুলি ষ্টক বহুত এৰাইভ হৈছে, চ' যিমান সোনকালে পাৰে আহিব আপোনালোকে। কালেকশ্যন মই বিচাৰি আছিলোঁ, কিন্তু এইখনেই ষ্ট'ৰ হ'ব আপোনাৰ কাৰণে বেষ্ট ষ্ট'ৰ। আকৌ কৈছোঁ মই, চান্দমাৰী লোকেশ্যন, চেণ্ট্ৰেল লোকেশ্যন হয় গুৱাহাটীৰ। যোনপিনৰ পৰাই আহক আপোনালোকৰ কোনো প্ৰব্লেম নাই। এতিয়া বাহিৰত গৈ দেখাই আছোঁ আপোনালোকক লোকেশ্যনটো আৰু স্পেচ চাব আপোনালোকে। ইয়াতে পাৰ্কিঙৰ কোনো অসুবিধা নাই, গতিকে পাৰ্কিঙৰ কাৰণে আপুনি এভেইলেবল জেগা পাব। আৰু এইটো হ'ল ভল্টাছৰ যিটো মেইন শ্ব'ৰুমটো ইয়াতে আছে। চাওক কিমান ডিচিপ্লিনলি ৰাখিছে এওঁলোকে। আৰু হয়, ইয়াতে ICICI বেংকৰ এইটো ATM-ও আছে, দেখিছে ইয়াতে লিখা আছে ভল্টাছৰ মোহিনী এণ্টাৰপ্ৰাইজ। চ' মোহিনী এণ্টাৰপ্ৰাইজত আপোনালোকে আহিব, আহি মোৰ নাম ক'ব, মোৰো অলপ ভাল লাগিব। বহুত ভাল লাগিছে সঁচাকৈ। আপোনালোকেও আহিলে ইয়াত ধুনীয়া ৰেচপন্স পাব, আৰু আহি পেলাই মোৰ নাম ক'ব, মোকো অলপ মৰম দিব, ভাল লাগিব। আৰু যদি ভিডিঅ'টো ভাল পাইছে, লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্টত লিখিব, আৰু আপোনালোকে কেনেকুৱা ভিডিঅ' চাব বিচাৰে। চ' যিমান পাৰোঁ আপোনালোকক গুৱাহাটীত হ'লচেল মাৰ্কেট কম দামত। চ' আজিলৈকে আহিছোঁ। টিল দেন, টাটা, বাই বাই, থেংক ইউ ছ' মাছ।